Hello dear students, welcome back to my channel. মই তোমালোকৰ মোৰ চেনেলত এটা চিৰিজ চলাই আছোঁ তোমালোকৰ ক্লাছ 12ৰ ইংৰাজী বিষয়ৰ ফ্লেমিংগো নামৰ যিখন বুক আছে তাৰে যিমানবোৰ চিলেবাছত তোমালোকৰ দৰকাৰ পৰে লেচনছ সেইখিনিৰ অসমীয়া ভাঙনি মই দি আছোঁ লাইন বাই লাইন। ইয়াৰ মোৰ আগৰ দুটা ভিডিঅ'ত তোমালোকৰ যিটো ফাৰ্ষ্ট লেচন আছে দ্য লাষ্ট লেচন নামৰ সেই লেচনটোৰ মই অসমীয়া ভাঙনি দিছোঁ, মানে এক্সপ্লেইন কৰিছোঁ লাইন বাই লাইন। দুটা ভিডিঅ'ত মই দুটা পাৰ্টত কমপ্লিট কৰিছোঁ। যদি সেইটো চোৱা নাই তোমালোকে গৈ চাবা। এতিয়া আজিৰ এই ভিডিঅ'টোত মই অসমীয়া ভাঙনি দিম গ'য়িং প্লেচেছ। গতিকে তোমালোকে যিহেতু মই স্ক্ৰীন ৰেকৰ্ডিং কৰিছোঁ, ইয়াত মই মাৰ্ক কৰি যাবলৈ বা কিবা কৰি যাবলৈ ইমান সুবিধা নাই। গতিকে তোমালোকে হাতত এডাল পেন বা পেঞ্চিলে যিখিনি দৰকাৰী পইণ্টছ হয় বুকত দাগ মাৰি যাবা, আৰু নহ'লে এখন বহি লৈ তাতো লিখি যাব পাৰা। এতিয়া প্ৰথমে চাই লওঁ আহা লেচনটোৰ গ'য়িং প্লেচেছ নামৰ লেচনটোৰ অথৰ কোন হয়। যেতিয়া কিবা এটা লেচন পঢ়িবা, মই সদায় কওঁ যে যেতিয়া কিবা লেচন পঢ়িবা বা পইম পঢ়িবা তাৰ সদায় ৰাইটাৰ বা কবি মানে পয়েটৰ তেওঁলোকৰ যিখিনি ডিটেইলছ দিয়া থাকে কিতাপত সেইখিনি সদায় চাবা, মানে সেইটো দৰকাৰী হয়। কাৰণ ফাৰ্ষ্টতে কুৱেশ্যন আহিব যে হু ইজ দ্য অথৰ বা হু ইজ দ্য ৰাইটাৰ অফ দিছ লেচন বা অফ দিছ পইম, পাৰ্টিকুলাৰ পইম, তেনেকুৱাকৈ। গতিকে সেইটো সদায় চাব লাগে। ইয়াতো তোমালোকৰ গ'য়িং প্লেচেছ নামৰ লেচনটোৰো ফাৰ্ষ্টত অথৰ চাই লওঁ আহা। ইয়াতে অথৰ হয় A.R. বাৰ্টন। চ' তেওঁৰ ওপৰত কি দিয়া আছে চোৱা। A.R. বাৰ্টন ইজ আ মডাৰ্ণ ৰাইটাৰ হু লিভছ ইন জুৰিক এণ্ড ৰাইটছ ইন ইংলিছ। গতিকে তেওঁ কি হয়, তেওঁ এজন মডাৰ্ণ ৰাইটাৰ হয়। তেওঁ ক'ত থাকে, জুৰিক্সত থাকে। এণ্ড তেওঁ কি ভাষাত লিখে, ইংৰাজী ভাষাত লিখে। বহুত এনেকুৱা তোমালোকে লেচন পাবা, কাৰণ ধৰি লোৱা তোমালোকৰ যিটো লাষ্ট লেচন আছে তেওঁ কোন ৰাইটাৰ আছিল, তেওঁ আছিল ফ্ৰেঞ্চ, আৰু এইজন হৈছে ইংলিছ, মানে তেওঁ ইংলিছত লিখে। In the story Going Places, Barton explores the theme of adolescent fantasizing and hero worship. This is also a very important point. এইটো তোমালোকৰ কাৰণে দৰকাৰী কুৱেশ্যন হ'ব পাৰে যে লেচনটো কিহৰ ওপৰত হয়। হোৱাট ইজ দিছ লেচন এবাউট? এইটো কিহৰ ওপৰত হয়, কোনটো থিমৰ ওপৰত বেছ কৰি লিখিছে? এডোলেচেণ্ট ফেণ্টাচাইজিং এণ্ড হিৰ' ৱৰ্শ্বিপ। এতিয়া এডোলেচেণ্ট ফেণ্টাচাইজিং কি হয়? এডোলেচেঞ্চ সেইটো বয়সক বুজায়। অসমীয়াত তোমালোকে পাইছা নহয়, অসমীয়া বিষয়ৰ তোমালোকৰ তাতে আছে কৈশোৰ কাল। এডোলেচেণ্ট মানে কৈশোৰ কাল হয়, যিটো তোমালোকৰ টিনেজ বুলিও কোৱা হয়, শুনিছাই চাগে টিনেজ। গতিকে টিনেজ মানে কি হয়, 13ৰ পৰা লৈ 19লৈকে, 13 বছৰৰ পৰা লৈ 19 বছৰলৈকে। আৰু যদি কৈশোৰ কাল বুলি কোৱা হয় বা এডোলেচেঞ্চৰ যদি এইজটো ধৰা, বয়সটো ধৰা, তেন্তে কিহৰ পৰা আৰম্ভ হয়, 11-12 বছৰ মানৰ পৰা লৈ 18-19 বছৰলৈকে সেই কৈশোৰ কাল থাকে। আৰু কৈশোৰ কালত তোমালোকে নিজেও যিহেতু সেই সময় চোৱাতে আছা, কোনোবা বা সেই সময় পাৰ কৰি আহিছা, গতিকে গম পাবা যে এই সময়ত কি হয়, বহুত বেছি শাৰীৰিক আৰু মানসিক পৰিৱৰ্তন হয়। কিন্তু ইয়াত তোমালোকৰ দুটা মানসিক বৈশিষ্ট্যৰ ওপৰত দিয়া হৈছে এডোলেচেণ্ট। এটা হৈছে ফেণ্টাচাইজিং আৰু এটা হিৰ' ৱৰ্শ্বিপ। ফেণ্টাচাইজিং হৈছে খুব বেছি কল্পনা কৰা, ফেণ্টাচাইজ কৰা। ফেণ্টাচি বুলি কৈছে যিটো কাল্পনিক হয়, আচৰিত ধৰণৰ বস্তু কল্পনা কৰে, যি হয়তো ৰিয়েল লাইফত সঁচা হ'বও পাৰে, নহ'বও পাৰে, তেনেকুৱা। সেয়া হয় ফেণ্টাচাইজিং বা ফেণ্টাচাইজ কৰা। আৰু এটা হৈছে হিৰ' ৱৰ্শ্বিপ বা বীৰ পূজা। তোমালোকে চাগে সেই অসমীয়া লেচনটোত পাইছাই, যিসকলে অসমীয়া পঢ়িছা এমাইলত। গতিকে তাতে পাবা যে হিৰ' ৱৰ্শ্বিপ বা বীৰ পূজা মানে কি হয়, এইটো বয়সত তেওঁলোকে কোনো এজন পুৰুষ হ'ব পাৰে বা মহিলাও হ'ব পাৰে, এজন পাৰ্টিকুলাৰলি নহয়, মানে বহুতো হ'ব পাৰে, কিন্তু কাৰোবাক মানে বীৰ হিচাপে বা হিৰ' হিচাপে মানি লয় আৰু তেওঁক অনুকৰণ কৰিবলৈ বিচাৰে, তেওঁৰ দৰে পাৰ্চনেলিটি বনাব বিচাৰে বা তেওঁক খুব বেছি ভাল পায়, মানে বহুত ডাঙৰ ফেন বনি যায়। সেই তেনেকুৱাটোক কোৱা হয় হিৰ' ৱৰ্শ্বিপ। গতিকে লেচনটো তাৰ ওপৰতে হয়। দুটা এডোলেচেণ্ট কেৰেক্টাৰিষ্টিক্স বা বৈশিষ্ট্য, এটা হয় ফেণ্টাচাইজিং আৰু এটা হৈছে হিৰ' ৱৰ্শ্বিপ। গতিকে ইয়াতে ফাৰ্ষ্ট যিটো এবাউট দ্য অথৰ বুলি আছে পেৰেগ্ৰাফ, তাতেই দুটা ইম্পৰ্টেণ্ট কুৱেশ্যন যে হু ইজ দ্য ৰাইটাৰ অফ দিছ লেচন, A.R. বাৰ্টন, আৰু কি ভাষাত তেওঁ লিখে, ইংলিছ ভাষাত লিখে। আৰু নেক্সট কুৱেশ্যন, এই লেচনটো কিহৰ ওপৰত হয় বা থিমটো কি হয়, সেইটো কি হয়, এডোলেচেণ্ট ফেণ্টাচাইজিং এণ্ড হিৰ' ৱৰ্শ্বিপ, ফৰ অনলি 1 মাৰ্ক। নাও এতিয়া লেচনটো ষ্টাৰ্ট কৰোঁ আহা। When I leave, Sophie said, coming home from school, I'm going to have a boutique. গতিকে তোমালোকৰ লেচনটোৰ মেইন কেৰেক্টাৰ হৈছে ছফি, এজনী টিনেজ গাৰ্ল হয় বা এডোলেচেণ্ট হয়। তাইৰ
মেইন কেৰেক্টাৰ আৰু তাইৰ এজনী ফ্ৰেণ্ড হয় জেনচি। গতিকে লেচনটোৰ ষ্টাৰ্টিঙে হৈছে ছফি আৰু জেনচিৰ মাজৰ কথোপকথনেৰে। এতিয়া কৈছে যে ৱেন আই লিভ, ছফিয়ে যেতিয়া স্কুলৰ পৰা আহি আছিল তেতিয়া তাইৰ ফ্ৰেণ্ড জেনচিক কৈছে যে যেতিয়া মোৰ স্কুল শেষ হ'ব তেতিয়া মই এখন নিজৰ বুটিক খুলিম। এতিয়া বুটিক মানে চাগে গম পাইছা, আজিকালি বুটিক ইজ ভেৰি ফেমাছ। মানে কি কৰা হয়, তোমালোকৰ নিজৰ হিচাপত ডিজাইনাৰ, তাতে এজন ডিজাইনাৰ থাকে, তেওঁৰে বুটিক হয়, তেনেকুৱা থাকে বেছিভাগ। আৰু তাতে গৈ তোমালোকে নিজৰ হিচাপত ডিজাইন কাষ্টমাইজ কৰি দিব পাৰা, তেওঁলোকে তাৰপাছত সেই হিচাপত তোমালোকক ড্ৰেছটো বনাই মেলি দিব। সেয়া হৈছে বুটিক। ছফিয়ে কৈ আছে যে যেতিয়া তাইৰ স্কুল শেষ হ'ব, যেতিয়া তাই স্কুলৰ পৰা পাছ কৰি পেলাই ওলাব, তেতিয়া তাই কি কৰিব, এখন বুটিক খুলিব। তেতিয়া তাইৰ ফ্ৰেণ্ড জেনচিয়ে কৈছে, জেনচি লিংকিং আৰ্মছ উইথ হাৰ এলং দ্য ষ্ট্ৰীট লুকড ডাউটফুল। দুইজনী স্কুলৰ পৰা আহিছিল, তেতিয়া জেনচিয়ে তাইৰ ফালে ডাউটেৰে চাইছে। টেক্স মানি চফ ছামথিং লাইক ডেট। তেতিয়া জেনচিয়ে কৈছে যে তুমি যে কৈছা এখন বুটিক খুলিবা, তাৰ কাৰণে বহুত টকাৰ প্ৰয়োজন হয়। আই উইল ফাইণ্ড ইট, ছফি ছেইড ষ্টাৰিং ফাৰ ডাউন দ্য ষ্ট্ৰীট। তেতিয়া তাই কৈছে, ছফিয়ে উত্তৰ দিছে জেনচিক যে একো নাই, মই পইচা গোটাই ল'ম। টেক ইউ এ লং টাইম টু ছেভ ডেট মাছ। তেতিয়া জেনচিয়ে ছফিক কৈছে যে ইমানখিনি টকা গোটাবৰ কাৰণে তোমাক বহুত সময়ৰ দৰকাৰ হ'ব। ৱেল আই উইল বি এ মেনেজাৰ দেন, য়েছ অফ কোৰ্চ টু বিগিন উইথ। তেতিয়া ছফিয়ে কৈছে যে হয় মই গম পাওঁ তাৰ কাৰণে বহুত বেছি টকাৰ দৰকাৰ, কিন্তু মই প্ৰথমতে কি কৰিম, মই এজন মেনেজাৰ হিচাপে ক'ৰবাত কাম কৰি তাৰপাছত যিমানখিনি টকাৰ দৰকাৰ সিমানখিনি মই গোটাই ল'ম। টিল আই হেভ গট ইনাফ, যিমানখিনি দৰকাৰ হয় সিমানখিনি মই তেতিয়ালৈকে গোটাই ল'ম মেনেজাৰ হিচাপে কাম কৰি। বাট এনিৱে আই ন' জাষ্ট হাউ ইটছ অল গোয়িং টু লুক। কিন্তু মই গম পাওঁ যে যেতিয়া এবাৰ মই নিজৰ বুটিক খুলিম তেতিয়া কিমান বেছি ধুনীয়া হ'ব, বা মই গোটেই প্লেনিংবোৰ বা কি হ'বলৈ গৈ আছে ফিউচাৰত মই সকলোবোৰ মানে কল্পনা কৰিব পাৰিছোঁ, মই এতিয়াও দেখি পাইছোঁ মানে। দে উড নট মেক ইউ মেনেজাৰ ষ্ট্ৰেইট অফ চফ। তেতিয়া আকৌ জেনচিয়ে কৈছে যে তেওঁলোকে তোমাক, যাৰ ওচৰতে তুমি মেনেজাৰ হিচাপে কাম কৰিম ভাবিছা বা য'তেই কাম কৰিম ভাবিছা, তেওঁলোকে তোমাক ফাৰ্ষ্টতে মেনেজাৰ বনাই নিদিয়ে। আই উইল বি লাইক মেৰী কুৱেণ্ট, ছফি ছেইড। তেতিয়া ছফিয়ে কৈছে যে মই মেৰী কুৱেণ্টৰ নিচিনা হ'ম। নাও হু ইজ মেৰী কুৱেণ্ট? এতিয়া মেৰী কুৱেণ্ট কোন হয়? I will be a natural. They will see it from the start. I will have the most amazing shop these cities have ever seen. আৰু কি কৈছে যে মই বহুত বেছি নেচাৰেল হ'ম, মানে বহুত নেচাৰেল থাকিম। দে উইল চি ইট ফ্ৰম দ্য ষ্টাৰ্টৰ, মানুহবোৰে চাব, একদম আৰম্ভণিৰ পৰা চাব মই কেনেদৰে ষ্টাৰ্ট কৰিছোঁ, কেনেদৰে আগবাঢ়িছোঁ, ইম্প্ৰুভ কৰিছোঁ। আই উইল হেভ দ্য মষ্ট আমেজিং শ্বপ। আৰু গোটেই চিটিৰে, গোটেই চহৰখনৰে সকলোতকৈ ধুনীয়া দোকানখন মোৰ হ'ব, মানে বুটিকখন মোৰ হ'ব। নাও হু ইজ মেৰী কুৱেণ্ট? মেৰী কুৱেণ্ট ইজ অলছ' এ ফেশ্বন ডিজাইনাৰ। তো তাই কেনেকুৱা হ'ব বিচাৰে, মেৰী কুৱেণ্টৰ নিচিনা হ'ব বিচাৰে। Zancy, knowing they were both earmarked for the biscuit factory, became melancholy. আৰু জেনচি কি হয়, তাই খুব বেছি প্ৰেক্টিকেল ছোৱালী হয়। যদিও তাইৰ ছফিৰ নিচিনা এগৰাকী এডোলেচেণ্ট হয়, কিশোৰী হয়, কিন্তু তাইৰ ছফিৰ নিচিনা ইমান বেছি ফেণ্টিচাইজ কৰা সেই কেৰেক্টাৰিষ্টিক্সটো নাই। তাই বস্তুবোৰ প্ৰেক্টিকেলি চায়। গতিকে তাই গম পাইছে যে নয়িং দে ৱেৰ both earmarked for the biscuit factory, গতিকে জেনচি এইটো কথা ভালদৰে গম পাই যে এবাৰ যদি সিহঁতৰ স্কুল শেষ হ'ব, তাৰপাছত দুইজনীয়ে গৈ পেলাই সিহঁতে বিস্কিট ফেক্টৰীতে কাম কৰিব লাগিব। গতিকে ছফি ইমান বেছি যে কল্পনা কৰি আছে সেইটো চাই জেনচিৰ অকণমান দুখো লাগিছে। শ্বি wished Sophie would not say these things. তাই মানে ভাবিছে যে জেনচিয়ে ভাবিছে ছফিয়ে যাতে আৰু এনেকুৱা বস্তুবোৰ কল্পনা কৰি নাথাকে আৰু যাতে কৈও নাথাকে। এতিয়া ইয়াৰ পৰা তোমালোকৰ দিব যে কেৰেক্টাৰ স্কেটছ লিখিবলৈ দিব, ছফিৰ হওক বা জেনচিৰ হওক বা বাকী যিবোৰ কেৰেক্টাৰ্ছ পাবা চব লেচনৰে তোমালোকৰ কেৰেক্টাৰ স্কেটছ এটা নহয় এটা হয়তো আহিব পাৰে, মানে বেছিভাগ আহে। গতিকে তোমালোকে ছফিৰ কেৰেক্টাৰিষ্টিক্স কেনেকুৱা হয়, জেনচি কেনেকুৱা কেৰেক্টাৰ হয়, এইখিনি ভালদৰে মন দিবা। এতিয়া ইমানখিনি পঢ়িতো চাগে গম পাইছে যে ছফিয়ে বহুত বেছি ফেণ্টিচাইজ কৰে, বহুত বেছি কল্পনা কৰে বস্তুবোৰ, কিন্তু জেনচি ইজ আ ভেৰি প্ৰেক্টিকেল কাইণ্ড অফ গাৰ্ল। তাই বস্তুবোৰ প্ৰেক্টিকেলি চায়। আৰু ইয়াৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন কোনবোৰ পালে, যে ফাৰ্ষ্ট কুৱেশ্যন হ'ব যে যেতিয়া ছফিৰ স্কুল শেষ হ'ব তেতিয়া তাই কি ষ্টাৰ্ট কৰিব, এখন বুটিক। নেক্সট তাই ফাৰ্ষ্টত কি হিচাপে ষ্টাৰ্ট কৰিব, কিদৰে তাই টকাটো গোটাব তাই বুটিক খুলিবৰ কাৰণে, তাই কি কৰিব, এগৰাকী মেনেজাৰ হ'ব, মানে তাই এইবোৰ কল্পনা কৰিছে, তেনেদৰে তাই প্লেন কৰিছে। ছেকেণ্ডলি জেনচি কেনেকুৱা টাইপৰ ছোৱালী হয়, শ্বি ইজ আ ভেৰি প্ৰেক্টিকেল কাইণ্ড অফ গাৰ্ল, বহুত বেছি প্ৰেক্টিকেল হয়। আৰু মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যে সিহঁতে ইয়াৰমাৰ্কড বুলি কৈছে, মানে বুকড হৈ থকা, ধৰি লোৱা এইটো থকা আৰু যে হ'বই জনা কথা। গতিকে কিবা বস্তু জেনচি আৰু ছফিয়ে ক'ত মানে কাম কৰিবৰ কাৰণে ইয়াৰমাৰ্কড,
সেইটো কি হয় সিহঁতে বিস্কিট ফেক্টৰীত কাম কৰিব যেতিয়া সিহঁতৰ স্কুল শেষ হ'ব এইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মানে মনত থ'বা এতিয়া পিছৰখিনি চাওঁ আহা When they reached Sophie's street, Jancy said, "It's only a few months away now. Soph, you really should be sensible." তেতিয়া জেঞ্চিয়ে যেতিয়া সিহঁতে ছফিৰ ঘৰ পাওঁ পাওঁ হৈছে ছফিৰ ৰাস্তাটো তেতিয়া জেঞ্চিয়ে কৈছে যে আৰু আমাৰ স্কুল শেষ হ'বলৈ আৰু বেছি দিন নাই গতিকে ছফিক জেঞ্চিয়ে ছফ বুলি মাতে কৈছে যে ছফ এতিয়া আৰু তুমি ছিৰিয়াছ হ'বলৈ হ'ল দে ডোণ্ট পে ৱেল ফৰ শ্বপ ৱৰ্ক ইউ ন' ডেট ইয়ৰ ডেট উড নেভাৰ এলাউ ইট তাৰপাছত কৈছে যিহেতু আমি শেষত গৈ বিস্কিট ফেক্টৰীতে কাম কৰিম বা দোকানতে কাম কৰিম গতিকে তুমি এইটো কথা জানি লোৱা উচিত যে তোমাক কেতিয়াও এখন দোকানত কাম কৰাৰ বাবে বা এটা ফেক্টৰীত কাম কৰাৰ কাৰণে বহুত বেছি টকা নিদিয়ে আৰু তোমাৰ দেউতায়ো কেতিয়াও তোমাক এলাউ নকৰে যে তুমি এখন বুটিক খুলিবা গতিকে তুমি এতিয়া প্ৰেক্টিকেল হ'বলৈ টাইম আহি গৈছে or an actress now there is real money in that তেতিয়া কৈছে তাই কৈছে যে ইটছ অ'কে যদি মই ফাৰ্ষ্টতে মেনেজাৰ হ'ব নোৱাৰোঁ বা যদি মই পাছত গৈ এখন বুটিক খুলিব নোৱাৰোঁ ইটছ অল ৰাইট একো কথা নাই তেন্তে মই এগৰাকী এক্ট্ৰেছ হ'ম নাও দেয়াৰ ইজ ৰিয়েল মানি ইন ডেট তেতিয়া ছফিয়ে কৈছে যে তাতেই কিন্তু আচল পইচাটো আৰ্ণ কৰিব পৰা যাব য়েছ এণ্ড আই কুড মে বি হেভ দ্য বুটিক অন দ্য ছাইড আৰু তাৰপাছত যেতিয়া মই এক্ট্ৰেছ হ'ম তেতিয়া ছাইড বাই ছাইড মই মোৰ বুটিকখন খুলিব পাৰিম যিহেতু মই বহুত বেছি টকা পাম এক্ট্ৰেছ বনি গ'লে এক্ট্ৰেছেছ ডোণ্ট ৱৰ্ক ফুল টাইম ডু ডে তাৰপাছত কৈছে যে এক্ট্ৰেছবোৰেতো বহুত গোটেই ফুল টাইম কাম কৰিব লগা নহয় এনিৱে ডেট অৰ আ ফেশ্বন ডিজাইনাৰ ইউ ন' ছামথিং আ বিট ছফিষ্টিকেটেড ঠিক আছে বাৰু যদিও বুটিক নুখোলোঁ তেন্তে মইতো এজন ফেশ্বন ডিজাইনাৰ হ'বই পাৰিম ছামথিং আ বিট ছফিষ্টিকেটেড আৰু সেই কামবোৰ কি কৰা হয় ছফিষ্টিকেটেড মানে সম্ভ্ৰান্ত বুলি ধৰা হয় গতিকে তেনেকুৱাই কিবা এটা মই কৰিম এণ্ড শ্বি টাৰ্ণ ইন থ্ৰু দ্য অ'পেন ষ্ট্ৰীট ড'ৰ লিভিং জেঞ্চি ষ্টেণ্ডিং ইন দ্য ৰেইন তাৰপাছত নিজৰ ৰাস্তাত যেতিয়া পালে ছফিয়ে জেঞ্চিক এৰি পেলাই নিজৰ জেগাতেই ৰাস্তাতে এৰি পেলাই তাই নিজৰ ৰাস্তাৰ ফালে দৌৰ দিলে ইফ এভাৰ আই কাম ইন টু মানি আই উইল বাই এ বুটিক তাৰপাছত তাই কৈ আছে তাই নিজে কৈ আছে যে যেতিয়া মোৰ লগত টকা হ'ব মই কিন্তু এখন বুটিক খুলিম ইফ ইউ এভাৰ কাম ইন টু মানি তেতিয়ালৈকে তাই ঘৰ পাই গৈছে ছফি গৈ ইফ ইউ এভাৰ কাম ইন টু মানি ইফ ইউ এভাৰ কাম ইন টু মানি ইউ উইল বাই আছ আ ব্লেছড ডিচেণ্ট হাউচ টু লিভ ইন থেংক ইউ ভেৰি মাছ Sophie's father was scooping shepherd's pie into his mouth as hard as he could go, his plump face still grimy and sweat marked from the day. আৰু তাই যেতিয়া কৈ আছে যে যেতিয়া মোৰ টকা হ'ব তেতিয়া মই এখন নিজৰ বুটিক খুলিম তেতিয়া দেউতাকে কৈছে যে যেতিয়া তোমাৰ টকা হ'ব তেতিয়া আমাক এটা ধুনীয়া ঘৰে বনাই দিবা থাকিবৰ কাৰণে থেংক ইউ ছফিৰ দেউতাকে কি কৰি আছিল সেই সময়ত হি ৱাজ ইটিং শ্বেফাৰ্ডছ পাই তেওঁ শ্বেফাৰ্ডছ পাই খাই আছিল আৰু তেওঁৰ মানে দৈহিক গঠন কেনেকুৱা আছিল তাৰ ওপৰত কুৱেশ্যন দিব সেইটো মনত থ'বা যে তেওঁৰ ফেচ কেনেকুৱা আছিল প্লাম্পি আছিল গোল টাইপৰ মঙহাল ষ্টিল গ্ৰিমি এণ্ড ছুৱেট আৰু তেওঁ খুব ঘামি আছিল মাৰ্ক ফ্ৰম দ্য ডে যিহেতু তেওঁ দিনটো কাম কৰিছে গতিকে তেওঁৰ সেই প্লাম্পি ফেচখন একদম খুব ঘামি আছিল ভাগৰুৱা She thinks money grows on trees, don't she, Dad? said little Derek, hanging on the back of his father's chair. First thought Sophie's character আহিল, then আহিল জেঞ্চিৰ character, তাৰপাছত আহিল জেঞ্চিৰ দেউতাকৰ character, তাৰপাছত আহিল জেঞ্চিৰ সৰু ভাইটি ডেৰেকৰ কেৰেক্টাৰ তেতিয়া ডেৰেকে দেউতাকক কৈছে যে she thinks money grows on trees, don't she, Dad? কৈছে যে ছফিয়ে ভাবে যে টকা গছতে লাগে নহয়নে দেউতা হেংগিং অন দ্য বেক অফ হিজ ফাদাৰ্ছ চেয়াৰ দেউতাকে যিখন চকীত বহি আছিল তাতে ওলমি ডেৰেকে কৈ আছে দেয়াৰ মাদাৰ চাইড মাকে হুমুনিয়াহ কাঢ়িছে ছফিৰ আৰু ডেৰেকৰ মাকে ছফি ৱাটছড হাৰ বেক ষ্টুপড অভাৰ দ্য চিংক এণ্ড ৱাণ্ডাৰ্ড এট দ্য ইনকংগ্ৰিটি অফ দ্য ডেলিকেট বো উইচ ফাষ্টেন হাৰ এপ্ৰন ষ্ট্ৰিংছ আৰু তাই ছফিয়ে মাকক চাইছে যি চিংকত কাম কৰি আছে বৰ্তন ধুই আছে এণ্ড ৱাণ্ডাৰ্ড এট দ্য ইনকংগ্ৰিটি অফ দ্য ডেলিকেট বো হুইচ ফাষ্টেন হাৰ এপ্ৰন ষ্ট্ৰিংছ আৰু তাই সেই এপ্ৰন মানে গম পাইছে নহয় কাম কৰিবৰ কাৰণে কিটচেনত কাম কৰিবৰ কাৰণে যিটো ড্ৰেছ পিন্ধি লয় সেই ড্ৰেছটোক কোৱা হয় এপ্ৰন আৰু এপ্ৰনৰ পিছফালে যে সেই ৰছীকেইডাল বান্ধি থৈছে সেইটো পূৰা দেখিবলৈ কেনেকুৱা লাগিছে বৌ টাইপৰ লাগিছে আজিকালিতো দেখিছে আৰু বৌ ক্লিপ ওলাইছে হেয়াৰ বেণ্ড ওলাইছে তেনেকুৱা বৌ থকা সেই বৌ টাইপৰ এটা মানে শ্বেপ এটা ডিজাইন শ্বেপ নহয় ডিজাইন উঠিছে সেই এপ্ৰনটোৰ ষ্ট্ৰিংকেইডালেৰে ৰছীকেইডালেৰে গতিকে তাই মাকক চাইছে যি মানে তাই কিটচেনত কাম কৰি আছে দ্য ডেলিকেট চিমিং বো এণ্ড দ্য ক্ৰুকড বেক আৰু সেই মানে মাকৰ সেই কাম কৰা লুকটোৰ কথা কৈছে যে কাম কৰি থাকোঁতে মাকক কেনেকুৱা দেখা গৈছে ক্ৰুকড বেক
মানে কুজা হৈ গৈছে মাকে কাম কৰি কৰি. The evening had already blacked in the windows, and the small room was steamy from the stove and cluttered with the heavy breathing man in his vest at the table and the dirty washing piled up in the corner. আৰু সন্ধিয়া হ'বলৈ হৈছিল, আন্ধাৰ হৈ আহিছিল আৰু সিহঁতৰ ৰুমটো কেনেকুৱা হয়, ইট ৱাজ এ স্মল ৰুম, বহুত বেছি সৰু এটা ৰুম হয় আৰু দ্য ৰুম ৱাজ ষ্টিমি ফ্ৰম দ্য ষ্টভ, আৰু যিহেতু একেটা ৰুমতে সিহঁতৰ খানাও বনায়, কিটচেনটোও আছে একে ৰুমতে, গতিকে কেনেকুৱা হয় যে সেই গোটেই ৰুমটো ষ্টভৰ ধোঁৱাৰে আৱৰি আছিল। এণ্ড ক্লাটাৰ্ড উইথ দ্য হেভি ব্ৰিডিং মেন ইন হিজ ভেষ্ট এট দ্য টেবল, আৰু তাইৰ দেউতাকে তাতে টেবুলতে বহি তেওঁ খুব ডাঙৰ ডাঙৰ ঘনাই ঘনাই উশাহ লৈ আছিল। এণ্ড দ্য ডাৰ্টি ৱাশ্বিং, আৰু ৰুমটোৰ এটা কৰ্নাৰত একদম লেতেৰা বাচন থুপ খাই আছিল। ছফি ফেল্ট এ টাইটনিং ইন হাৰ থ্ৰ'ট, মানে তাইৰ দেখি উশাহ বন্ধ হৈ গৈছে এইবোৰ। শ্বি ৱেণ্ট টু লুক ফৰ হাৰ ব্ৰাদাৰ জিঅ'ফ, তাৰ পাছত তাই কি কৰিছে, সেই ৰুমটোত আৰু তাই থাকিব নোৱাৰা হৈ আহিছে, গতিকে তাই কি কৰিছে, তাইৰ ব্ৰাদাৰ, তাইৰ ককায়েক জিঅ'ফৰ ওচৰলৈ গৈছে। গতিকে ইয়াত কি গম পালে যে ছফি, তাইৰ মাক দেউতাক আছে, তাইৰ ফ্ৰেণ্ড জেন্সি, আৰু লগতে তাইৰ সৰু ভাইটি ডেৰেক, আৰু ডাঙৰ ককায়েক কোন হয়, জিঅ'ফ। এতিয়া নতুন কেৰেক্টাৰ জিঅ'ফ। হি ৱাজ kneeling on the floor in the next room tinkering with a part of his motorcycle over some newspaper spread on the carpet. জিঅ'ফে কি কৰি আছিল, সিহঁতৰ নেক্সট ৰুমটো, তাৰ ওচৰতে থকা ৰুমটোত কি কৰি আছিল, মটৰচাইকেল ঠিক কৰিছিল, তলত গোটেই নিউজ পেপাৰ পাৰি লৈছিল যাতে লেতেৰা নহয়, মানে সেই ৰুমটোও লেতেৰা নহয়, ধৰি লোৱা সেইটোৰ কাৰণে নিউজ পেপাৰ পাৰি থৈছিল, আৰু তাৰ ওপৰতে মটৰচাইকেল লৈ কাম কৰি আছিল, মটৰচাইকেল ঠিক কৰি আছিল। He was 3 years out of school, an apprentice mechanic, traveling to his work each day to the far side of the city. তেওঁ জিঅ'ফৰ কি হৈছে, অলৰেডি স্কুল এৰা 3 বছৰ হৈ গৈছে, নাও এতিয়া কি হয়, এতিয়া এজন এপ্ৰেণ্টিছ মেকানিক, মানে মেকানিকৰ কাম কৰে, কিন্তু শিকি আছে, এপ্ৰেণ্টিছশ্বিপ শিকি আছে, আৰু সদায় কাম কৰিবৰ কাৰণে কি কৰিব লগা হয়, চহৰৰ দূৰ জেগালৈ যাব লগা হয় ডেইলি। হি ৱাজ অলমষ্ট গ্ৰ'ন আপ নাও, মানে ইয়াৰ পৰা গম পোৱা গৈছে যে জিঅ'ফ অলৰেডি ডাঙৰ হৈছে আৰু। এণ্ড শ্বি ছাছপেক্টেড এৰিয়াজ অফ হিজ লাইফ এবাউট উইচ শ্বি নিউ নাথিং, এবাউট উইচ হি নেভাৰ স্প'ক। আৰু জিঅ'ফৰ কেৰেক্টাৰটো কেনেকুৱা হয়, ছফিতকৈ ঠাণ্ডা হয়, অলপ নহয়, অলপ বহুত বেছি বেলেগ হয় ছফিৰ কেৰেক্টাৰতকৈ। সিও জেন্সিৰ নিচিনাই খুব বেছি প্ৰেক্টিকেল হয়, আৰু জিঅ'ফে যিহেতু কাম কৰিবলৈ চহৰৰ দূৰ জেগালৈ যাব লগা হয় ডেইলি, গতিকে ছফিয়ে তেনেকুৱা জেগালৈ গৈ পোৱা নাই, আৰু সেইকাৰণে সেই বস্তুটো ছফি কি কৰে, ফেণ্টেচাইজ কৰে। এতিয়া ছফিয়ে সদায় সেই জেগাবোৰৰ কথা ভাবে য'ত তাইৰ ককায়েকে কাম কৰিবলৈ যায়, জিঅ'ফে কাম কৰিবলৈ যায়, যিহেতু ছফিয়ে তেনেকুৱা জেগাবোৰত গৈ পোৱা নাই, গতিকে সেইখিনিও তাই কি কৰে, ফেণ্টেচাইজ কৰে, তাই নিজে নিজে ভাবি লয় যে জিঅ'ফে এনেকুৱা এনেকুৱা ঠাইত কাম কৰিবলৈ গৈছে। আৰু জিঅ'ফ কেনেকুৱা হয় যে খুব কম কথা কয়, সেইবাবে জিঅ'ফে যিবোৰ জেগাত কাম কৰিবলৈ যায়, য'ত কাম কৰিবলৈ যায়, তাৰ বিষয়ে খুব বেছি কথা ছফিক নকয়, যে কোন জেগাত কৰিবলৈ যায় বা কেনেকুৱা হয় বা তাৰ মানুহবোৰ কেনেকুৱা হয়, সেইবোৰৰ বিষয়ে ছফিক নকয়। সেইকাৰণে ছফি নিজে কি কৰে, কল্পনা কৰি লয় যে এনেকুৱা টাইপৰ হ'ব পাৰে। হি ছেইড লিটল এট অল এভাৰ ভলণ্টাৰীলি, খুব কম কথা কয় জিঅ'ফে, সেইটো এটা কেৰেক্টাৰ স্কেটছ অফ জিঅ'ফ। যদি জিঅ'ফৰ কেৰেক্টাৰ স্কেটছ লিখিবলৈ দিয়ে, সেইটো লিখিব পাৰিব যে জিঅ'ফে খুব কম কথা কয়। ৱৰ্ডছ হেড টু বি প্ৰাইজড আউট অফ হিম লাইক ষ্ট'নছ আউট অফ দ্য গ্ৰাউণ্ড, মাটিৰ পৰা পাথৰ, ষ্ট'ন, শিলগুটি যেনেদৰে খান্দি খান্দি উলিয়াব লগা হয়, জিঅ'ফৰ তেনেকুৱা হয় যে জিঅ'ফৰ মুখৰ পৰা কথা ওলোৱাটো সেই মাটিৰ পৰা শিলগুটি খন্দাৰ নিচিনাই হয়। এণ্ড শ্বি ৱাজ জেলাছ অফ হিজ চাইলেঞ্চ, আৰু ছফি কি হয়, ছফি যিহেতু খুব কথা কয়, জিঅ'ফৰ সেইকাৰণে সেইটো স্বভাৱৰ কাৰণে সি যে খুব কম কথা কয়, সেইটো কাৰণে তাই খুব জেলাছ হয়, হিংসাও কৰে। When he was not speaking, it was as though he was away somewhere. আৰু তাই ভাবে যে, তাই যেনেদৰে বহুত কল্পনা কৰে, তাই ভাবে যে জিঅ'ফে যেতিয়া কথা নকয়, সিও চাগে তাৰ নিজৰ কল্পনাৰ দুনিয়াতেই থাকিব। Out there in the world, in those places she had never been. তাই ভাবে যে সি চাগে সেই জেগাবোৰৰ কথা ভাবি আছে য'ত তাই কেতিয়াও গৈ পোৱা নাই, য'ত সি সদায় যায়, আৰু য'ত ছফি গৈ পোৱা নাই। তাই ভাবে যে যেতিয়া জিঅ'ফে কথা নকয়, সি সেই জেগাবোৰৰ কথাই ভাবি থাকে। Whether they were only the outlying districts of this city or places behind the surrounding country, who knew? তাই ভাবে যে কোনবোৰ জেগাৰ কথা বা ভাবি আছে, সেই কাণ্ট্ৰিৰ একদম চিটিখনৰ দূৰ জেগাবোৰৰ কথা, এনে বেলেগ ক'ৰবাৰ কথা ভাবি আছে, কিবা ভাবে সিহে গম পায়, তাই তেনেদৰে কল্পনা কৰে। They attained a special fascination simply because they were unknown to her and remained out of her reach. আৰু তাই কি ভাবে যে সেইবোৰ মানে তাইৰ কাৰণে এটা মানে খুব ইম্পৰ্টেণ্ট
বিষয় নিচিনা হৈ গৈছে যে সি কি বস্তুৰ কথা বা কোনবোৰ জেগাৰ কথা ভাবিব পাৰে সেইটো মানে সদায় তাই খুব ভাবে মানে সেইটো বস্তুলৈ Perhaps there were also people exotic, interesting people of whom he never spoke. It was possible, though he was quiet and did not make new friends easily. Another যদি character sketch লিখিবলৈ দিয়ে another point of Ziof সেইটো হৈছে যে he was very quiet তেওঁ খুব শান্ত হয় জিঅ'ফ খুব শান্ত হয় কথা কম কয় খুব শান্ত হয় and did not make new friends easily আৰু খুব সোনকালে ফ্ৰেণ্ডছো নবনে এই কথাবোৰ জিঅ'ফৰ বিষয়ে ছফিয়ে গম পায় তাৰ পাছতো ছফিয়ে কি ভাবে যে সি যেতিয়া মনে মনে থাকে সি খুব ধুনীয়া ধুনীয়া জেগাৰ কথা কল্পনা কৰি থাকে য'ত কেতিয়াও ছফি গৈ পোৱা নাই কিন্তু জিঅ'ফ তালৈ গৈ থাকে আৰু তাই কি ভাবে যে যদিও তাৰ ফ্ৰেণ্ডছ ইমান নাই তথাপিতো ভাবে যে তাৰ চাগে বহুত এনেকুৱা খুব ইণ্টাৰেষ্টিং ফ্ৰেণ্ডছ আছে যিবোৰৰ বিষয়ে যিসকলৰ বিষয়ে জিঅ'ফে কেতিয়াও ছফিক কোৱা নাই শ্বি লংড টু ন' ডেম এতিয়া ছফিয়ে তেওঁলোকৰ বিষয়ে জানিব বিচাৰে তাই নিজে কল্পনা কৰি লৈছে এইবোৰ শ্বি উইছড শ্বি কুড বি এডমিটেড মোৰ ডিপলি ইন টু হাৰ ব্ৰাদাৰ্ছ এফেকশ্যনছ ডেট ছামডে হি মাইট টেক হাৰ উইথ হিম তাই সদায় ভাবে তাই সদায় কল্পনা কৰে যে কেতিয়াবাতো জিঅ'ফৰ মৰম ছফিৰ কাৰণে ইমান বেছি বাঢ়ি যাব যে সি নিজেই তাইক কেতিয়াবা তাৰ লগত ফুৰাবলৈ নিব though their father forbade it and Geoff had never expressed an opinion she knew he thought her too young আৰু যদিও কেতিয়াও জিঅ'ফে তাইক একো কোৱা নাই একো তাইৰ ওপৰত কোনো অপিনিয়ন দিয়া নাই মতামত দিয়া নাই বা দেউতাকেও কেতিয়াও একো তাইক ক'ৰবাত লৈ যাবলৈ বা কিবা কৰিবলৈ বাধা দিব সেইটো কেতিয়াও পাৰ্মিশ্যন নিদিয়ে কিন্তু তাই নিজে নিজে ভাবে যে জিঅ'ফে চাগে তাইক বহুত সৰু হৈ আছে বুলি ভাবিয়ে তাৰ লগত একো কথা শ্বেয়াৰ নকৰে বা তাইক ক'তো ফুৰাবলৈ লৈ নাযায় এণ্ড শ্বি ৱাজ ইম্পেচেণ্ট কিন্তু তাইৰ একদম ধৈৰ্য নোহোৱা হৈ গৈছে শ্বি ৱাজ কনচিয়াছ অফ এ ভাষ্ট ৱৰ্ল্ড আউট দেয়াৰ ৱেইটিং ফৰ হাৰ এণ্ড শ্বি ফিল as at home there as in the city which had always been her home তাই সদায় এনেকুৱা এখন তাই সদায় চহৰত যাব বিচাৰে মানে চহৰত কি আছে সেই বস্তুলৈ তাই সদায় মানে খুব উৎসুক হৈ থাকে তাই সদায় তালৈ যাব বিচাৰে এনেকুৱা লাগে যেন তাই চহৰখন তাইৰ নিজা হয় ইট এক্সপেক্টেণ্টলি অৱেইটেড হাৰ এৰাইভেল তাই এনেকুৱা লাগে যেন গোটেই চহৰখনৰ মানুহবোৰ তাইৰ কাৰণেই ৰৈ আছে শ্বি চ হাৰ চেল্ফ ৰাইডিং দেয়াৰ বিহাইণ্ড জিঅ'ফ ইমান বেছি তাই কল্পনা কৰে তাই নিজকে কল্পনা কৰিছে যে তাই জিঅ'ফৰ পিছফালে বাইকত বহি গৈ আছে হি ৱৰ নিউ শ্বাইনিং ব্লেক লেডাৰ্ছ এণ্ড শ্বি আ য়েল্ল' ড্ৰেছ উইথ আ কাইণ্ড অফ কেপ ডেট ফ্লিউ আউট বিহাইণ্ড মন দিবা তাই কি কল্পনা কৰিছে যে তাই জিঅ'ফৰ লগত বাইকৰ পিছফালে গৈ আছে আৰু জিঅ'ফে কি পিন্ধি আছে ৱৰ নিউ নতুন শ্বাইনিং ব্লেক লেডাৰ পিন্ধি আছে আৰু তাই পিন্ধি আছে এটা য়েল্ল' ড্ৰেছ ইয়াতে কুৱেশ্যন হ'ব পাৰে যে তাই কি বুলি ইমাজিন কৰিছিল যে জিঅ'ফে কি পিন্ধি আছিল আৰু তাই কি পিন্ধি আছিল বা গোটেই চিনাৰিঅ'টো কুৱেশ্যন আহিব পাৰে যে তাই কি ইমাজিন কৰিছিলে বা কি পিন্ধি আছিল সেইটোৰ ওপৰতো কুৱেশ্যন হ'ব পাৰে আৰু কেনেকুৱা ধৰণে ইমেজিন কৰিছিলে সেইটো কুৱেশ্যন হ'ব পাৰে ফৰ 2 মাৰ্কছ আৰু তাতে চাবা তাই কি পিন্ধি আছিল এটা য়েল্ল' ড্ৰেছ তাই নিজকে ইমেজিন কৰিছে তেনেদৰে এটা য়েল্ল' ড্ৰেছ পিন্ধি আছে লগত এটা টুপি পিন্ধি আছে যিটো পিছফালে উৰিছে টুপি নহয় চৰি এটা লং ড্ৰেছ পিন্ধি আছে দেয়াৰ ৱাজ দ্য চাউণ্ড অফ এপ্লজ এজ দ্য ৱৰ্ল্ড ৰ'জ টু গ্ৰীট দেম যেনেদৰে দেখায় যে টিভিত দেখায় বা টিভি নহয় ফোনত বা যি হওক আৰু দেখিবলৈ পোৱা যে যেতিয়া হিৰ'ইন আহে সকলোৱে একদম ক্লেপ কৰে খুব ধুনীয়াকৈ আদৰি আনে তাই তেনেদৰে নিজক কল্পনা কৰিছে যে তাই জিঅ'ফৰ পিছফালে ধুনীয়া লং ড্ৰেছ পিন্ধি গৈ আছে উইথ আ কেপ মানে শ্ৰাক টাইপৰ ডাঙৰ দীঘল ড্ৰেছ তেনেকুৱা আৱৰি থকা ড্ৰেছ পিন্ধি গৈ আছে আৰু গোটেই চহৰৰ মানুহবোৰে ৰৈ হাততালি বজাই সিহঁতক গ্ৰেট কৰিছে ৱেলকাম কৰিছে হি ছেট ফ্ৰাউনিং এট দ্য অইলি কম্পনেণ্ট হি ক্ৰেডলড ইন উইথ হিজ হেণ্ডছ এজ ডো ইট ৱেৰ এ স্মল ডাম্প এনিমেল এণ্ড হি ৱাজ উইলিং ইট টু স্পীক আৰু তাৰপাছত তাই ৰিয়েলিটিলৈ ঘূৰি আহিছে আৰু ৰিয়েলিটিত কি দেখিছে যে সি বাইকখনৰে কাম কৰি আছে আৰু কি কৰি আছে সি মানে তাৰ বাইকখনক এনেদৰে চাইছে যেন সেইটো এটা ডাম্প এনিমেল হয় এনেকুৱা এটা এনিমেল হয় যি কথা ক'ব নোৱাৰে আৰু সি মানে তাক এক্সপেক্ট কৰি আছে বাইকখনক আশা কৰি আছে যে বাইকখনে এতিয়া তাক কিবা ক'ব বাকী ইয়াৰ পিছৰখিনি আজি ইমানখিনিলৈকে থাকক এইটো ভিডিঅ'ত ইমানখিনিলৈকে থাকক ইয়াৰ পাছৰখিনি নেক্সট ভিডিঅ'ত কণ্টিনিউ কৰিম আৰু যদি তোমালোকে ইমানখিনিলৈকে বুজি পাইছা তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিবা কেনেকুৱা পাইছা কমেণ্ট কৰিবা আৰু ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবা ফৰ মোৰ ছাচ ভিডিঅ'জ যাতে তোমালোকে বাকী আৰু মোৰ সৈতে তোমালোকৰ পঢ়া কণ্টিনিউ কৰিব পাৰা তোমালোকৰ ফৰ ফাইনেলৰ কাৰণে যাতে প্ৰিপেৰেশ্যন কণ্টিনিউ কৰিব পাৰা তাৰ কাৰণে তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ